তো এতিয়া আমি আনবক্সিং কৰিম, কিন্তু প্ৰথমতে দেখুৱাইছোঁ এইখন হৈছে এখন আধুনিক অসমীয়া অভিধান। এইখন আমাক দিছে এই আনন্দৰাম বৰুৱা এৱাৰ্ডৰ পৰা, আৰু এইখনৰ ডক্টৰ মহেশ্বৰ নেওগ, ৰজনীকান্ত দেৱশৰ্মা আৰু নৱকান্ত বৰুৱা তেওঁলোকে লিখিছে চাগে এইখন। এতিয়া এইখনৰ মূল্যটো চাইছোঁ, এইখনৰ মূল্যটো হৈছে 300 টকা। 300 টকা মূল্যৰ এখন অভিধান, অসমীয়া অভিধান এইখন হ'ল। এইখন বাৰু তাৰমানে আমি লেপটপ পাইছোঁ যদিও কিতাপ পঢ়িবই লাগিব, এইখনৰ পৰা আমি গম পাইছোঁ। অভিধানখন গ'ল বাৰু, এতিয়া অভিধানখন আমি ইফালে থৈ দিছোঁ। অভিধানখনৰ পাছত মই দেখুৱাম আপোনালোকক এই বেকপেকটো, আৰু বেকপেকটো ইয়াত এটা ষ্টাম্প মাৰা আছে। এইখন HP বেগ, আৰু ভিতৰত কিছুমান নথি পত্ৰ দিয়া আছে, যেনে এইখন ৱাৰেণ্টি কাৰ্ড এখন দিয়া আছে, আৰু HP এখন ইউজাৰ মেনুৱেল এণ্ড ছেটআপ গাইড বুলি এখন দিয়া আছে। এইবিলাক আমি বাৰু পাছত পঢ়িম, এতিয়া থৈছোঁ। এইবাৰ এই বেকপেকটো খুব ভাল বেগ বুলি ক'ব লাগিব, ধুনীয়া এখন বেগ। ইয়াত লেপটপৰ কাৰণে দিয়া হৈছে, HP কোম্পানীৰ বেগখন এইখন গ'ল। আৰু দামটো দেখুৱাই দিছোঁ এবাৰ, দামটো চাব পাৰে। দামটো 799 টকা, এয়া দেখিবলৈ পাইছে। এতিয়া বেগটো গ'ল, এতিয়া আমাক দিছে এখন জিঅ' চিম, আৰু এই জিঅ' চিমখন আমি এইটো জিঅ' ফাইলৰ লগত কানেক্ট কৰিব লাগিব, আৰু জিঅ' ফাইলৰ লগত কানেক্ট কৰাৰ পাছত আমাৰ 1 বছৰ নে 2 বছৰ এইটো ভালকৈ গম পোৱা নাই, ফ্ৰী ডাটা আমাৰ আহিব। এইখন গ'ল। এতিয়া আমি এই চিমখন বাৰু পাছত খুলিম, আমি জিঅ' ফাইটো এইবাৰ চাই লৈছোঁ। জিঅ' ফাইটোৰ আগতে এটা কভাৰ আছিল প্লাষ্টিকৰ, সেইটো বাৰু মই আগতে কাটি লৈছোঁ, এতিয়া আপোনালোকক দেখুৱাইছোঁ। এই হৈছে জিঅ' ফাই, এইটো জিঅ' ফাই, এইটো চুইচ, এটা বেটাৰী আছে চাগে ভিতৰত। বেটাৰীটো আগতে ইয়াত আছিল, মই এইটোৰ ভিতৰত ইনষ্টল কৰি লৈছোঁ বেটাৰীটো। আৰু চিমখন, জিঅ' চিমখন ইয়াতে আপোনালোকে ভৰাই ল'ব পাৰিব। আৰু ইয়াৰ ভিতৰত এটা আছে পাছৱৰ্ড PSW বুলি আছে নেকি, সেইটো আপোনালোকে মাৰি দিব, মোবাইলত আহি যাব। এতিয়া ভিতৰৰ বস্তুখিনি চাইছোঁ। আৰু জিঅ' ফাইটোৰ ভিতৰত দিয়া আছে, এইটো হ'ল জিঅ' ফাইৰ এখন ৱাৰেণ্টি আৰু কিবা কিবি যাতা নহয় বাৰু। এইডাল হ'ল USB, অৰ্থাৎ চাৰ্জাৰ। ইয়াৰ দুটা মূৰ আছে, এইটো এটা মাথা, আনটো মাথা, এইটো ডাঙৰ মাথা, সৰু মাথা। আৰু এই মাথাটো লগাব লাগিব আমি এই ডাঙৰ মাথাটোত। ডাঙৰ মাথা মানে এইটো প্লাগ, আৰু এইটো আমি খুলি লৈছোঁ। এতিয়া বস্তুটো চাফা, খুলিবলৈ মনে নাছিল, তথাপিও আপোনালোকক দেখুৱাৰ কাৰণে খুলিলোঁ। আৰু এই ডাঙৰ মাথাটো দিছোঁ আমি ইয়াত সোমোৱাই, আৰু অন্য সৰু মূৰটো আমি দিব লাগিব এই জিঅ' ফাইটোৰ এইটো মূৰ সোমাই দিম, তাৰপিছত প্লাগত দিম, চাৰ্জ অট'মেটিক। এইটো সামৰি থলোঁ জিঅ' ফাইটো সামৰি থোৱাৰ পিছত মই দেখুৱাম লেপটপটো দেখুৱাম আপোনালোকক। এইটো থলোঁ বাৰু। এইখন দিছে আমাক ছুপাৰ এক্স কুইক ষ্টাৰ্ট গাইড এণ্ড ছাপৰ্ট, আৰু এইখনত কিবা ডিয়াৰ ষ্টুডেণ্ট আৰু অমুক কিবা কিনি লেখা আছে। এইখন ভালকৈ বুজি ল'ব লাগিব, পিছত থৈ দিছোঁ। এতিয়া নেক্সট আমি লেপটপটো অ'পেন কৰিম, আৰু এইটোৱে হৈছে আমাৰ প্ৰকাণ্ড নহয় আৰু সৰু আকৃতিৰ এটা লেপটপ। আৰু এই লেপটপটো বঢ়িয়াকৈ দিয়া আছে, আমাক স্পঞ্জ লগোৱা আছে দুই চাইডে, আৰু এইখন দিছে ছেটআপ ইনষ্ট্ৰাকশ্যনছ। ইয়াত মানে কেনেকৈ ষ্টাৰ্ট কৰিম, কি কৰিম সেইটো লিখা আছে চাগে। হয়, ক'ত কেনেকৈ চাৰ্জ দিব, কি কেনেকৈ ব্যৱহাৰ কৰিব সেইটো লিখা আছে। এতিয়া আমি লেপটপটো চাম। এই স্পঞ্জৰ কভাৰ বাৰু বাদ দিলোঁ। এতিয়া লেপটপটো খুলিম, 1 2 3 খোলা খাই গ'ল। নেক্সট এইটোৱে হৈছে লেপটপটো, অলপ মুচি দিছোঁ দেই। নতুন লেপটপটো কোনফালেদি, ইফালেদি আছিল। এইটো অ'পেন কৰিম এতিয়া। চাওক, আনবক্সিং লেপটপ, এইটো হৈছে লেপটপ। আৰু এই কভাৰটো এতিয়া মই গুচাই দিম। এয়া হৈছে কীবৰ্ডসমূহ, মানে কীবৰ্ডখন, এইটো চুইচ ষ্টাৰ্ট কৰাৰ কাৰণে।
আৰু লেপটপটোৰ লগত আমাক দিছে এডাল চাৰ্জাৰডালো বঢ়িয়াকৈ দিছে। পেকেট এটাৰ ভিতৰত আছে চাৰ্জাৰডাল। চাৰ্জাৰৰ দুটা ভাগত বিভক্ত হৈ আছে চাৰ্জাৰডাল। ইয়াৰে এই এটা মূৰ আছে তিনিকণীয়া নহয়, তিনিটা খাপ থকা, সেইটো খুৱাই ল'লোঁ। তাৰপিছত এই মূৰটো, এই মাথাটো দিব লাগিব আপুনি প্লাগত, আৰু ইয়াৰে বিপৰীত মাথাটো দিম আমি লেপটপৰ চাৰ্জিং পইণ্টত। এয়া লেপটপৰ চাৰ্জিং পইণ্টত এইটো আমি এতিয়া লগাই দিম আৰু প্লাগত দিম, কাম শেষ। মই ইয়াত এটা গান বজাম আৰু পিচিটোত বাজিব, আপোনালোকে চাব। 1 2 3 এয়া অলপ দেৰি লাগিব। আমি এটা NCSৰ বজাইছোঁ, যিহেতু কপিৰাইট নালাগে এইটো বজালে।